Hello everyone, welcome back to the channel. আপোনালোকৰ মাজলৈ পুনৰবাৰ এটি নতুন ভিডিও লৈ আহিছো আৰু আজিৰ ভিডিওটোত আপোনালোকক দেখুৱাম যে আমাৰ বিদ্যালয়খনে এটা সন্মান পাবলৈ সক্ষম হৈছে আৰু কাৰণটো হৈছে যেহেতু আমাৰ বিদ্যালয়খনৰ মেট্ৰিক এক্সামৰ ফলাফল বহুত ভাল হৈছে এবাৰ গোটেই জিলাখনৰ ভিতৰতে নাম ৰাখিব পাৰিছো লৰা ছোৱালীবিলাকৰ নিজৰ কষ্টৰ ফলত আৰু আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ কষ্টৰ ফলত আমি তো আজি স্বাধীনতা দিৱসৰ দিনাখন আজি 15 আগষ্ট 2022 ৰাতিপুৱাটো এটা ব্লগ আপোনালোকলৈ আনিলোৱে সেলিব্ৰেশন কেনেকেনো কৰিছে হামৰেন পুৰণা বজাৰ ফিল্ডত সকলোখিনি আপোনালোকক দেখুৱালোৱে ব্লগটোত এই ব্লগটোত দেখুৱাম যে পিছবেলা এতিয়া 3:30 বজাত আমি গৈ আছো আমাৰ স্কুলৰ কাৰণে কিবা এটা প্ৰাইজ দিব ৰিজাল্ট ভাল হোৱাৰ বাবে আৰু সেই কাৰণে ভাবিলো আপোনালোককো আমাৰ লগতে লৈ যাও আপোনালোকেও চাওকচোন বাৰু কিনো প্ৰাইজ পাও আৰু কেনেকেনো তাত সেলিব্ৰেশন হয় বলক তেন্তে আপোনালোক আমাৰ লগতে গৈ থাকক বিদ্যালয়ৰ ফলাফল ইমান ভাল হোৱাৰ আৰত আমাৰ প্ৰধান শিক্ষকৰো বহুত হাত আছে আৰু সেইহে তেওঁৰ লগতে আমি গোটেই শিক্ষক শিক্ষয়িত্ৰীসকল গৈ আছো এতিয়া গতিকে ছাৰৰ গাড়ীতে যাম মই এতিয়া ওলাই ৰেডি হৈ ৰৈ আছো ছাৰহত আহি আছে মোক এতিয়া লৈ যাব বলক যাও আমি সকলো উঠিলো গাড়ীত আজি আমাৰ হেড ছাৰৰ ঘৰৰ বাইদেউ মানে হেড ছাৰৰ ৱাইফকো দেখাই দিছো এইয়া আমাৰ পিংকি মেডাম কলমেয়া বাইদেউকটো পায়ে আছে আমি সকলো গৈ আছো বহুত ভাল লাগি আছে মনটো এই আমাৰ ছাৰ আগফালে বহিছে ছাৰৰ মনটো চাগে বহুত ভাল লাগি আছে হয় হয় আমি সকলো গৈ আছো আপোনালোকেও আমাৰ লগতে থাকক কেনেকেনো তাত কি হয় গোটেই প্ৰগ্ৰামটো ৱেষ্ট কাৰ্বি আংলং ডিস্ট্ৰিক্টৰ যিমান কেইখন স্কুলে ভাল ৰিজাল্ট কৰিছে সকলোকে নিমন্ত্ৰণ জনোৱা হৈছে বুলি শুনিছো গতিকে তালৈ গৈ চাওঁচোন আমিও চাম আপোনালোকেও চাই থাকক কোন কোননো আহে আৰু কেনেকেনো কি হয় গোটেইখিনি আপোনালোকক দেখুৱাই থাকিম এৱাৰ্ড ডিস্ট্ৰিবিউশন প্ৰগ্ৰামটো আৰম্ভ হ'বলৈ আৰু অকমান সময় বাকি আছে সেয়েহে আমি সকলোৱে এইদৰে ৱেইট কৰি আছো আৰু চাৰিওফালৰ পৰিৱেশটো এবাৰ আপোনালোকক দেখুৱাই দিছো এই সমূহ এৱাৰ্ড আপোনালোকে দেখিবলৈ পাইছে সজাই থকা হৈছে একচুয়ালি ৰাতিপুৱা হৈ যোৱা মাৰ্চ পাষ্টৰ যেটো কম্পিটিশন আছিলে সেয়া এৱাৰ্ডটো এতিয়া দিয়া হ'ব আৰু লগতে বিভিন্ন বিভাগৰ বিভিন্ন ব্যক্তিসকলক এৱাৰ্ড দিয়া হ'ব আৰু এয়া আমাৰ এৱাৰ্ড ডিস্ট্ৰিবিউশন সেৰেমনি আৰম্ভ হৈ গৈছে গতিকে আপোনালোকে চাই থাককচোন বাৰু Second place goes to Karbi Anglong. Right for the first place, health category, Junmani High School. They are constantly improving their results. Here is the Konstable Tanvi Balika Vidyalaya for the sorting. Thank you. Now from the HAMREN Konstable Tanvi Balika Vidyalaya from HAMREN is number 1 certificate of excellency along with memento from the Honorable Principal. Yes, they are from sorting. Sorry, HAMREN Konstable Tanvi Balika Vidyalaya. Thank you, ma'am. Next, as we have the Bhopsong High School. Bhopsong High School. It is okay. It is okay. Thank you, sir. Now we have the HAMREN Girls High School. ছাৰে আনিলেগে এৱাৰ্ডটো আৰু সেইগৰাকী আমাৰ ভক্সং হাই স্কুলৰ হেড ছাৰ হয় তেওঁলোকে 100% ৰিজাল্ট কৰিছে সেইকাৰণে পাইছে দুইগৰাকীয়ে এইটো এৱাৰ্ড পালে আমাৰ স্কুলে চাও 76th ইণ্ডিপেণ্ডেন্স ডে এক্সেলেন্ট ৰিজাল্ট হামৰেন গাৰ্লছ হাই স্কুল এই এৱাৰ্ডটো পালো আমি হেড ছাৰে গৈ লৈ আহিলেগে আৰু এইখন সাৰ্টিফিকেট দিছে গভৰ্ণমেণ্ট অফ আসাম অফিস অফ দা ডেপুটি কমিশনাৰ ৱেষ্ট কাৰ্বি আংলং সাৰ্টিফিকেট অফ এপ্ৰিচিয়েশ্যন হামৰেন গাৰ্লছ HS এক্সেলেন্ট ৰিজাল্ট ইন HSLC এয়া আমি সকলো ইয়াতে বহি আছো আৰু আমাৰ এৱাৰ্ড প্ৰগ্ৰামটো অলৰেডি শেষ হৈ গৈছে কিন্তু এতিয়া ফুটবল মেচ আছে
আৰু ফুটবল মেটচটো এনজয় কৰিম বুলি ভাবিছোঁ অলপ সময় যিহেতু আহিছোঁৱেই ঘৰত গৈনো কি কৰিম এতিয়া বাইদেউ ফুটবল খেল চাই যাব হয় অলপ অলপ চাওঁ আহিছোঁৱে যেতিয়া হয়নে নহয় এনজয় কৰোঁ এৱাৰ্ডটো অলৰেডি পালোৱেই গতিকে খেলো চাই যাওঁ আৰু খেলটো কাৰ মাজত আছে বুলি কৈছে বাইদেউ DC11 আৰু OSD 11 তাৰমানে DC অফিচৰ মানুহখিনি আৰু আমাৰ কাউন্সিলৰ মানে ছেক্ৰেটাৰিয়েটৰ মানুহখিনিৰ মাজত ফুটবল মেটচ আছে গতিকে আমি ফুটবল মেটচটো অলপ এনজয় কৰোঁ আৰু আপোনালোককো দেখুৱাই থাকিম তাৰপিছতে ব্লগটো শেষ কৰিম ফুটবল খেল আৰম্ভ হোৱা নাই এতিয়ালৈকে দুইটা পাৰ্টিয়ে ফিল্ডত নামিছে আৰু এয়া অলপ প্ৰেক্টিচ ছেশ্যন চলি আছে আচলতে বৰষুণ দি দিলে বহুত ডাঙৰকৈ সেইকাৰণে অলপ দেৰি হ'ল এয়া আমাৰ DC মেডাম আৰু SP ছাৰ আগবাঢ়ি গৈ আছে আজিৰ ফুটবল খেলখন ইনাগুৰেট কৰিবৰ কাৰণে খেলখন আৰম্ভ হ'ব আৰু অলপ পিছত এয়া আমাৰ DC মেডামে ফুটবলত এটি গোৰ মাৰি আজিৰ খেলৰ আৰম্ভণি কৰি দিলে শুভাৰম্ভণি কৰি তেওঁলোক উভতি আহি আছে আমাৰ গৈঠালাংচু বিধানসভাৰ MLA ৰূপসিং তেৰণ ছাৰে ৰেফাৰীৰ ৰোল প্লে কৰিছে আজি দেখিবলৈ পাইছে আপোনালোকে সেই অৰেঞ্জ কালাৰ জাৰ্চি পিন্ধি আছে তেওঁ ৰেফাৰী হৈছে MLA ছাৰ নিজে ৰেফাৰী হৈছে আজি আৰু ফুটবল মেটচটো বহুতেই ইণ্টাৰেষ্টিং হ'ব কিয়নো আমাৰ দুৱাৰামলা সমষ্টিৰ EM ছাৰেও খেলিছে আৰু লগতে আৰু এগৰাকী MSc হেডচিং ৰংপাৰ তেখেতেও খেলিছে খেল আৰম্ভ হৈ গৈছে অলৰেডি এয়া দেখিবলৈ পাইছে আপোনালোকে এইজন দেখিছে শকতকৈ যিগৰাকী আছে তেওঁ হৈছে আমাৰ দুৱাৰামলা সমষ্টিৰ EM ছাৰ প্ৰভাত তাৰু তেওঁ নিজেও খেলিবলৈ গৈছে আৰু ভালেই খেলি আছে এতিয়ালৈকে পেটে খুন্দা খাই গৈছে শৰ্ট ব্ৰেক এটা দিয়া হৈছে এতিয়ালৈকে আমাৰ DC অফিচৰ টিমে 2টা গ'ল দিলে কিন্তু ডেপুটি ছেক্ৰেটাৰী টিমটো এতিয়ালৈকে এটা গ'লো দিব পৰা নাই গতিকে এতিয়ালৈকে আমাৰ DC অফিচৰ টিমটো জয়ী হৈ আছে বাকী ছেকেণ্ড হাফত আৰু কি হয় নাজানো চাওঁ এয়া ফুটবল খেলৰ ছেকেণ্ড ৰাউণ্ড আৰম্ভ হৈছে আৰু চলি আছে কিন্তু অলপ সময় স্থগিত কৰা হৈছে খেলখন কিয়নো আমাৰ জাতীয় পতাকাখন এতিয়া নমোৱাৰ সময় হৈ গৈছে সেইকাৰণে অলপ সময় খেলখন স্থগিত কৰা হৈছে আপোনালোককো দেখুৱাই আছোঁ বাৰু চাৰে 5টা বাজি গ'ল আৰু অলপ আন্ধাৰো হৈ আহিছে লাহে লাহে খেলখন আৰু অলপ সময় আছে জোৰ জবস্তি গ'ল এইটো গ'ল হ'বনে নহয় ন ফাউল এইটো বৰ দুখৰ বিষয় এতিয়ালৈকে আমাৰ ডেপুটি ছেক্ৰেটাৰিয়েটৰ ফালৰ পৰা এটাও গোল দিব পৰা নাই এই গৈছিলে
তিনটা গোল খালে আৰু নোৱাৰি আৰু দেই তিনটা খালে তিনটা আজি মানে ডিচি অফিচৰ টিমে গোল দিম বুলিয়ে আহিছে তিনটা দিলে আৰু আমাৰ এইফালে অৱস্থা একেবাৰে বেয়া 0 হৈ আছে এতিয়ালৈকে ডেপুটি ছেক্ৰেটাৰিয়েটৰ টিমে এটাও দিব পৰা নাই গোল গতিকে বেয়া লাগি আছে তেওঁলোক হয়তো জিকিব নোৱাৰিব আজি কিন্তু এটামান গোল দিয়া হ'লে ভাল লাগিলেহেঁতেন যেহেতু ডিচি অফিচৰ দলটোৱে অলৰেডি 3টা গোল দিলেই আৰু মাত্ৰ 10 মিনিটমান সময় বাকী আছেগে আৰু মাত্ৰ 1 মিনিট সময় আছে যি দেখিছোঁ আজি 0তে থাকিব আৰু আমাৰ ডেপুটি ছেক্ৰেটাৰী গ্ৰুপটো তেওঁলোকে এটাও দিব নোৱাৰিলে গোল ফাইনেলি টাইম ইজ অভাৰ আজিৰ খেলখন 3-0তে সমাপ্ত হ'ল আমিও যাওঁগে ঘৰাঘৰি ডিচি লেভেল জিকি গ'ল ডিচি অফিচৰ টিমটো জিকি গ'ল 3টা গোল দিলে আৰু ডেপুটি ছেক্ৰেটাৰী লেভেল 0 ফাইনেলি ফুটবল খেল শেষ হৈ গ'ল আৰু আমাৰ প্ৰাইজ বিতৰণৰ যিটো প্ৰগ্ৰাম আছিলে সেইটো অলৰেডি শেষ হৈ গ'ল অকল স্কুলৰ ৰিজাল্টৰ কাৰণেই প্ৰাইজ দিয়া নাছিলে আচলতে এখন জিলাত বিভিন্ন বিভাগত যিসকলে ভাল কাম কৰিছে যেনেকৈ হেণ্ডলুম এণ্ড টেক্সটাইলৰ পৰাও দিছে তাৰপিছত আপোনাৰ টুৰিজিম ডিপাৰ্টমেণ্টৰ পৰাও দিছে তেনেকৈ বিভিন্ন ডিপাৰ্টমেণ্টৰ বিভিন্ন ব্যক্তিক মাতি আনি আজি এৱাৰ্ড দিয়া হৈছে 15 আগষ্টৰ দিনাখন ডিচি মেডামে নিজ হাতেৰে দিছে আৰু সেইকাৰণে ভাল লাগিলে প্ৰগ্ৰামটো ভাল লাগিলে নে বাইদেউ ভাল লাগিলে আৰু ফুটবল মেটচটো বহুত এনজয় কৰিলোঁ ন মজা লাগিলে কিন্তু আমাৰ ডেপুটি ছেক্ৰেটাৰিয়েটৰ গ্ৰুপৰ পৰাও এটা গোল অন্তত দিয়া হ'লে ভাল লাগিলেহেঁতেন কিন্তু তেওঁলোকে এটাও গোল দিব নোৱাৰিলে ডিচি অফিচৰ টিমটোৱে কিন্তু 3টা গোল দিলে 3-0 হৈ গ'ল আৰু ফাইনেলি আমাৰ মেটচটো শেষ হৈ গ'ল তো ব্লগটো ইয়াতে শেষ কৰি দিওঁ চাই কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব যদিহে ভাল লাগিলে তেনেহ'লে কি কৰিব লাগে আপোনালোকে জানেই আকৌ লগ পাই আছোঁ অতি কম দিনৰ ভিতৰত আজিলৈ বাই বাই